আপোনাৰ ঘৰতো আপুনি ব্যৱহাৰ কৰে নেকি ফ্ৰিজ? তেন্তে এতিয়াৰ পৰা সাৱধান হওক, কাৰণ আপোনাৰ ঘৰত থকা এই ফ্ৰিজটোৱে আপোনাৰ জীৱন, লগতে আপোনাৰ পৰিয়ালৰ জীৱন শেষ কৰি দিব পাৰে। এনে এটা ভয়ংকৰ ঘটনাই সংঘটি হৈ গ'ল এইবাৰ পাঞ্জাৱত। এজন দুজন নহয়, পৰিয়ালৰ 5জন লোকৰ মৃত্যু হ'ল। ভালদৰে মন কৰক এই দৃশ্যটোলৈ। এগৰাকী মহিলাই পাকঘৰত ভাত শাক বনাই আছে আৰু লগে লগে পৰিয়ালৰ সকলো সদস্যই ডাইনিং ৰুমত বহি ভাত খাবলৈ অপেক্ষা কৰি আছে। সেই সময়তে হৈ গ'ল এটা ডাঙৰ শব্দ আৰু সকলো যেন নিমিষতেই শেষ হৈ গ'ল। এটা ভয়ংকৰ শব্দ আৰু হঠাৎ মৃত্যু পৰিয়ালৰ 5জন লোকৰ। ফ্ৰিজৰ কম্প্ৰেছাৰটো ফাটিয়ে এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈ গ'ল। কিন্তু এতিয়া আপুনি কি কৰিব? আপোনাৰ ফ্ৰিজটো আপুনি কেনেদৰে যত্ন ল'ব? শুনি লওক ভালদৰে। আপোনাৰ ফ্ৰিজৰ পৰাও কেতিয়াবা ডাঙৰ ডাঙৰ শব্দ ওলাইছে নেকি? যদিহে ওলাইছে, তেন্তে আপুনি ততাতৈয়াকৈ চাৰ্ভিচিং কৰি লওক। আপোনাৰ ফ্ৰিজটো বেৰ তথা ৱালৰ পৰা অতি কমেও 6 ইঞ্চি দূৰত ৰাখক। আৰু ফ্ৰিজৰ পিছফালে দবাটোত যি পানী জমা হয়, সেই জমা হোৱা পানীখিনি আপুনি 3-4 দিনৰ মূৰে মূৰে খালী কৰি ৰাখক। আৰু পৰাপক্ষত 2-3 বছৰৰ মূৰে মূৰে আপুনি আপোনাৰ ফ্ৰিজটো চাৰ্ভিচিং কৰি ৰাখক। মেঘৰ গাজনি তথা অতিপাত বৰষুণত আপুনি আপোনাৰ ফ্ৰিজৰ ছুইচ অফ কৰি ৰাখক। এনে কৰিলে আপোনাৰ লগতো এনে ঘটনা কেতিয়াও সংঘটিত নহয়। সজাগ হওক, সচেতন হৈ থাকক, নহ'লে আপোনাৰ পৰিয়ালৰ লগতো এনে ভয়ংকৰ ঘটনাৰ সংঘটিত হ'ব পাৰে। ব্যুৰো ৰিপৰ্ট, নিউজ 8, অসম।